মাজত মাত্ৰ তিনিটা দিন। সমগ্র দেশে উদযাপন করব 78 সংখ্যক স্বাধীনতা দিবস। সমগ্র দেশের লগতে অসমতো স্বাধীনতা দিবস উদযাপনের পূর্ণ প্রস্তুতি চলাই থাকা হয়েছে। এবার গুহাটির খানাপাড়া খেলপথারত কেন্দ্রীয়ভাবে আয়োজিত হবলগিয়া স্বাধীনতা দিবসের কার্যসূচীর বাবে পূর্ণ প্রস্তুতি চলাই থাকা হয়েছে। আরক্ষী, অর্ধসামরিক বাহিনীর বাহিরেও কেবাখনো বিদ্যালয়ের এনসিসি ক্যাডেটসকলে প্যারেডত অংশগ্রহণ করব। স্বাধীনতা দিবসের পূর্বে অরুণাচল সীমান্তত আলফার এটা দলে কুটাঘাটৰ বাবে বাহৰ পতা বুলি উল্লেখ কৰিছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। ইফালে আলফাৰ সম্ভাব্য কুটাঘাট ৰোধৰ বাবে অসম আৰক্ষী সাজু বুলিও তেওঁ মন্তব্য কৰে। 15 আগষ্টৰ কাৰণে আমি আজি প্ৰায় এক মাহ আগৰ পৰা যিমান আমাৰ পেৰেড গ্ৰাউণ্ড আছে তাত এণ্টি ছেবোটেজ চেক, গাৰ্ডিং আৰু লাইটিঙৰ ব্যৱস্থা কৰি থৈছোঁ। তাত যিখিনি নলা নৰ্দমা ইত্যাদি আছে এইখিনি আমি ভালদৰে চেকিং কৰিবলৈ কৈছোঁ। আমাৰ সবৰ মনত আগত ঘটি যোৱা ধেমাজি কাণ্ড আৰু গুৱাহাটী জাজেছ ফিল্ডত হোৱা ঘটনা মনত আছে, সেইকাৰণে আমি যিমানখিনি প্ৰিকশ্যন ল'ব লাগে এইখিনি আমি লৈছোঁ। 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে ইতিমধ্যেই সাজু হৈ উঠিছে ধেমাজি জিলা প্ৰশাসন। ধেমাজিৰ কাছাৰী মৈদানত অনুষ্ঠিত হ'বলগীয়া স্বাধীনতা দিৱসৰ কাৰ্যসূচীত এইবাৰ 28টা দলে পেৰেডত অংশগ্ৰহণ কৰিব। যিটো বৰ্তমান আমাৰ আখৰা চলি আছে, এবাৰ আমাৰ 78 যিটো ইণ্ডিপেণ্ডেন্স ডে, তাৰ কাৰণে এতিয়া বৰ্তমান আজিটো আমাৰ 28টা প্লাটুন আহিছে। তো প্লাটুন কামাণ্ডাৰখিনি লৈ আমি এতিয়া প্ৰেক্টিচ চলাই আছোঁ। স্কুল এনেকৈ অংশগ্ৰহণ কৰিছে, বহুখিনিয়ে কৰিছে, অলমষ্ট 24-25টা স্কুলে কৰিছে, আৰু আমি আৰু কোনোবা আহে যদি এনেকৈ প্ৰেক্টিচ কৰি চলি আছে। ইফালে স্বাধীনতা দিৱস উপলক্ষে আজি বঙাইগাঁৱত ভাৰতীয় জনতা যুৱ মৰ্চা আৰু বিভিন্ন দল সংগঠনৰ উদ্যোগত এক বাইক ৰেলী উলিওৱা হয়। এই বাইক ৰেলী 3 দিন ধৰি অনুষ্ঠিত কৰা হ'ব বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে। ইফালে পাহাৰীয়া চহৰ ডিফুতো স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত হৰঘৰ তিৰংগা শিক্ষক কাৰ্যসূচীৰ অংশ হিচাপে এক বাইক ৰেলী উলিওৱা হয়। বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত অনুষ্ঠিত কৰা এই বাইক ৰেলীত অংশগ্ৰহণ কৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ CEM তুলিৰাম ৰংহাঙে। ঘৰ তিৰংগা সেই উদ্দেশ্য পূৰণ কৰাৰ স্বাৰ্থত ভাৰতৰ নাগৰিক সকলো জাতি জনগোষ্ঠীৰ প্ৰত্যেক ঘৰৰ যাতে নিজৰ ঘৰত ৰাষ্ট্ৰীয় পতাকা যাতে সজ কৰে তাৰ উদ্দেশ্য ৰাখি আজি আমি আৰম্ভ কৰিছোঁ। ইফালে গহপুৰ মহকুমাৰ প্ৰশাসনৰ উদ্যোগতো স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি চলোৱা হৈছে। গহপুৰত এইবাৰ বিভিন্ন কৃষ্টি সংস্কৃতি প্ৰদৰ্শনৰ লগতে কেইবাগৰাকীও বৰেণ্য ব্যক্তিক সম্বৰ্ধনা জনোৱা হ'ব। খোজাই জিলাৰ কাছাৰী মৈদানতো উদযাপন কৰা হ'ব 78 সংখ্যক স্বাধীনতা দিৱস। ইয়াৰ বাবে আৰক্ষী আৰু ছাত্ৰ ছাত্ৰীসকলে সমূহীয়াভাৱে পেৰেডৰ অনুশীলন চলাই থকা পৰিলক্ষিত হ'ল। ইফালে নলবাৰী জিলাতো স্বাধীনতা দিৱসৰ পেৰেডৰ বাবে প্ৰস্তুতি চলাই থকা হৈছে। অসম আৰক্ষীৰ জোৱান আৰু ছাত্ৰ ছাত্ৰীসকলে এইবাৰ নলবাৰীত বৰ্ণাঢ্য কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। আৰু আগন্তুক যিটো স্বাধীনতা দিৱস আহিছে তাৰ কাৰণে ফুল অন ৰিহাৰ্চেল চলিছে, আগবেলাও হয় পাছবেলাও হয়। চ' আশা কৰিছোঁ যে গোটেই প্ৰগ্ৰেমটো ভালভাৱে যায়, নিয়াৰিকৈ যায়। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।